আকর্ষণীয় হৈছে কাজিরঙার মহাযুদ্ধ সমুখ সমরত কামাখ্যার রোজলীনা রথী মহারথীক লৈ কামাখ্যার প্রচার বাগানে বাগানে অকলশরিয়া রোজলীনা 19 এপ্রিলত অনুষ্ঠিত হব রাজ্যের পাঁচটা সমষ্টিত প্রথম পর্যায়ের নির্বাচন ভোটগ্রহণ অনুষ্ঠিত হব কাজিরঙা সমষ্টিতো কাজিরঙাত এইবার মোট ভোটার 20,50,126 ইয়ারে পুরুষ ভোটার 10,24,883 মহিলা 10,25,210 নতুনকৈ গঠিত কাজিরঙা সমষ্টিত মুঠ 10টা বিধানসভা সমষ্টিৰ ভোটাৰৰ সংখ্যা ক্রমে কলিয়াবৰ 2,55,000 হোজাই 2,46,000 লামডিং 2,41,000 গোলাঘাট 2,02,000 দেৰগাঁও 1,76,000 খোমটাই 1,67,000 বোকাখাত 1,58,000 সৰুপথাৰ 1,94,000 বিন্নাকান্দি 2,55,000 বৰহমপুৰ 2,29,000 উল্লেখ্য যে এইবাৰ কাজিৰঙাত 11গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতাত নামিছে যদিও মূল যুঁজ হ'ব বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাসা বনাম কংগ্ৰেছ প্ৰাৰ্থী ৰোজলীনা তিৰ্কীৰ মাজত সমষ্টিটোত চাহবাগিচাৰ ভোটাৰে জয় পৰাজয় নিৰ্ণয় কৰিব সেয়ে হয়তো কংগ্ৰেছ বিজেপি দুই শিবিৰে প্ৰক্ষেপ কৰিছে চাহ জনগোষ্ঠীৰ প্ৰাৰ্থী আপদৃষ্টিত কাজিৰঙাত এইবাৰ সুবিধাজনক স্থিতিত আছে বিজেপি কিয়নো কাজিৰঙাৰ মুঠ 10টা বিধানসভা সমষ্টি 9টা আছে অগপ বিজেপিৰ দখলত এটা সমষ্টি বিন্নাকান্দি এআইডিএফৰ হাতত ইয়াৰ বিপৰীতে কংগ্ৰেছৰ দখলত নাই এটাও সমষ্টি অগপ বিজেপিৰ 9 বিধায়কৰ ভিতৰত আছে 3 কেবিনেট মন্ত্ৰী কেশৱ মহন্ত অতুল বৰা অজন্তা নেও এই শক্তিৰে কাজিৰঙা জয়ৰ হুংকাৰ দিছে বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাসাই সমস্ত ৰাইজে যতে গৈছো ততে আদৰণি জনাইছে এনেকুৱা অভূতপূৰ্ব আদৰণি মই আগতেও পোৱা নাছিলোঁ এইটো কাজিৰঙা লোকসভাত যিটো মানুহে আদৰণি জনাইছে নজন বিধায়ক ইতিমধ্যে আছে অসম গণ পৰিষদ ভাৰতীয় জনতা পাৰ্টি এক প্ৰকাৰে আমি জিকিছো নে নাই সমস্ত তাৰ আকৌ বেলেগ কথা কি আহিলে প্ৰশ্নটো নাহে কিন্তু লগত ৰথী মহাৰথী নাথাকিলেও বিনা যুদ্ধৰে মাটি এৰি দিবলৈ সাজু নহয় কংগ্ৰেছ প্ৰাৰ্থী ৰোজলীনা তিৰ্কী বিজেপিৰ জনবিৰোধী নীতিক মূল ইস্যু হিচাপে লৈ বাগানে বাগানে প্ৰচাৰ চলাইছে আত্মবিশ্বাসী কংগ্ৰেছ প্ৰাৰ্থী ৰোজলীনা তিৰ্কীয়ে আৰু যথেষ্ট ৰাইজৰ সঁহাৰি পাইছোঁ ৰাইজেও আশীৰ্বাদ কৰিছে যে আপুনি আগবাঢ়ি যাওক আমি আপোনাৰ লগত আছোঁ আমাক এই বৰ্তমান বিজেপিৰ আমোলটো নালাগে যথেষ্ট অত্যাচাৰ অন্যায় চলি আছে ৰাইজৰ ওপৰত মজুৰি বৃদ্ধিকে লৈ আজি মাটি পট্টাৰ কথাকে লৈ আজি নিবনুৱা সমস্যাকে লৈ বিভিন্ন জৰ্জৰিত হৈছে বিশেষকৈ কাজিৰঙাত আৰু নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা হ'বই আৰু যি কোনোবা যদি ৰাজনৈতিক দল আছে তেখেতসকলৰ লগতে হ'ব আৰু বৰ্তমান বিজেপি চৰকাৰ আছে তেওঁলোকে কি কৰিছে কি নকৰিছে 10টা বছৰত ৰাইজে আজি সকলোৱে হিচাপ উল্লেখযোগ্য যে দীর্ঘদিন ধরে আজির কাজিরঙা বা কলিয়াবৰ সমষ্টি আছে কংগ্রেসের হাতত এইবার সমষ্টি পুনর্নির্ধারণে সুযোগ দিছে বিজেপি পিছে বিজেপিয়ে এই সুযোগ লব পারে নে নোৱাৰে কাজিরঙার জনতায় কাক আদরি লয় কংগ্রেসের রোজলীনা নে বিজেপির কামাখ্যা প্রসাদ তাসাক সেয়া স্পষ্ট হব 19 এপ্রিলতে রমেন কলিতা রূপু প্রাগ নিউজ